এজাক বৰষুণতে জলমগ্ন হ'ল শ্ৰীৰামপুৰৰ বাটপথ, ৰাইজৰ দুৰ্ভোগ। কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁও মহকুমাৰ শ্ৰীৰামপুৰ কলনীত এজাক বৰষুণতে জলমগ্ন হ'ল বাটপথ। উক্ত গাঁওখনৰ অধিকাংশ ঘৰৰ চোতাল পানীত বুৰ যোৱাৰ লগতে গাঁওখনৰ চাৰিটা পথ জলমগ্ন হৈ পৰাত ৰাইজে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। একাঠো পানী গচকি পুৰুষ মহিলা তথা ছাত্ৰ ছাত্ৰীয়ে উক্ত পথেৰে যাতায়ত কৰি জমৰ যাতনা ভুগিছে। গাঁওখনৰ সচেতন ৰাইজে অভিযোগ কৰা মতে আদৰ্শ BTCৰ 3 নং শ্ৰীৰামপুৰ সমষ্টিৰ অন্তৰ্গত উক্ত গাঁৱত বিগত 15 বছৰে কোনো উন্নয়নমূলক আঁচনি ৰূপায়িত হোৱা নাই, যাৰ ফলত গাঁওখনৰ পথ ঘাট জৰাজীৰ্ণ হোৱাই নহয়, বাৰিষা উক্ত পথসমূহ জলমগ্ন আৰু বোকাময় হৈ পৰে। আনহাতে পানী নিষ্কাশনৰ বাবে কোনো ব্যৱস্থা নথকাত বৰষুণ হ'লে উক্ত চুবুৰীখন কৃত্ৰিম বানত বুৰ যায়। গাঁওখনৰ এই সমস্যা দূৰীকৰণৰ বাবে স্থানীয় ৰাইজে একাধিকবাৰ বিধায়ক, MCLA তথা শাসকীয় দলৰ নেতা নেত্ৰীক আবেদন নিবেদন জনোৱাৰ পাছতো অৱস্থাৰ কোনো পৰিৱৰ্তন হোৱা নাই বুলি ৰাইজে ক্ষোভ প্ৰকাশ কৰে। কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁও মহকুমাৰ শ্ৰীৰামপুৰ কলনী মৌজা বুলি কয়। আমাৰ এইখানে এইখিনিত যি মানুহৰ বসবাস, তাত 4খন ৰাস্তা আছে। এই এজাক বৰষুণতে আমাৰ এই যে যিখন এখন ৰাস্তা, এই ৰাস্তা আপুনি ৰাস্তাৰ কোনো চিন চাবে তাত নাই। এজাক বৰষুণতে পানীত পানী আহি যায় আৰু পানীত শুকোৱাৰ পিছত বোকা মই এটা পথ পথেদি ছাত্ৰ ছাত্ৰী বুঢ়া বুঢ়ী এই ৰাস্তাদি চলাচল কৰিব লাগে। আজি ইমান দিন ধৰি ইয়াৰ ৰাইজে MLAক, আমাৰ স্থানীয় MCLAক এই ৰাস্তাটো মেৰামত কৰাৰ বাবে, এই পানীটো যোৱাৰ বাবে, ড্ৰেইনৰ ব্যৱস্থা কৰাৰ বাবে ইমান আবেদন নিবেদন কৰা সত্ত্বেও আজিলৈকে এই ৰাস্তাটো হোৱা নাই, যি কাৰণে এই কালি যিখিনি আমাৰ ইয়াত ধাৰাসাৰ বৰষুণ হৈছে, এই বৰষুণৰ ফলত এতিয়া এইখন ৰাস্তা না নদী আপুনি গম নাপায়, তাত ফুৰিব লগা হয়। এই পৰিস্থিতিৰ পৰা মানে নিস্তাৰ পাবলৈ আমি আমাৰ BTCৰ সভাপতিকে ধৰি MCLA, MLA আবেদন জনাইছোঁ যাতে অহা BTC নিৰ্বাচনৰ পূৰ্বে এই ৰাস্তা আৰু ড্ৰেইনৰ কামটো যাতে সম্পূৰ্ণ কৰে। আচ্ছা, BTC বহুতো শ্লোগান দি থাকে যে আমি বহুতো উন্নতি কৰিছোঁ, কিন্তু আমাৰ এই গাঁওখনৰ যাতায়াতৰ ব্যৱস্থাকে ধৰি কোনো ধৰণৰ উন্নয়ন এই গাঁৱত হোৱা নাই।